everyone, আৰু কইনাৰ ভাত খোৱা মেলা সকলোবোৰ হৈ গ'ল আৰু অকণমান সময় ৰেষ্ট লৈ মেলি এতিয়া ওলাই লৈছো য়েলো কালাৰ এখন শাড়ী পিন্ধি বাহিৰত মেহেন্দিৰ কাৰণে আৰু এতিয়া কইনাৰ ওচৰলৈ যাওঁ বলক তাই অলৰেডি বাহিৰত মেহেন্দি লগাই আছে সকলো আমাৰ ওলাই মেলি হৈ গ'ল আৰু এতিয়া বাহিৰলৈ যাওঁ বলক আৰু সকলোবোৰ দেখাই আছো আপোনালোকক কৰিবি এটা আমাৰ মেহেন্দি ওবা চাই দিয়া এবাৰ দুইগৰাকীয়ে পুৰা ৰিলছ বনাই আছে দেখিছেনে বাৰু মজা লাগিছে ৰে আজি গোটেই তিনিজনী লগ খালো এফালে মোৰ ফ্ৰেণ্ড এফালে মোৰ ফ্ৰেণ্ড এফালে মোৰ ডিগ্ৰী ফ্ৰেণ্ড এফালে হৈছে মোৰ হায়াৰ ছেকেণ্ডেৰী ফ্ৰেণ্ড আৰু আমি যদি লগ পাইছোঁ চাইছোঁ আৰু এইফালে লগ পাই থাকোঁ সদায় আপোনালোকে মোৰ ভিডিঅ'টো দেখিয়ে আছে আৰু আজি দেখাই দিলোঁ আৰু গোটেই তিনিজনী পুৰা এনজয় কৰিম ন কিবা এটা কৈ থাকিবা নহঁতি কি ক'ম আজি আহিছে কাব্যশ্ৰী বা বাৰ বেষ্ট ফ্ৰেণ্ড বহুত দিনৰ মূৰত তাৰপিছত এইফালে সকলোৱে ৰিলছ বনাই আছে ফটো মাৰি আছে আৰু আঁকি কমপ্লিট হোৱাই নাই আমি কোনো কিন্তু মেহেন্দি অঁকা হোৱাই নাই কাৰণ কইনাৰ লগত মানে লাগি থাকোঁতেই গৈছে আৰু কইনা চেনি পানী এইবোৰ যোগাৰ তাৰপৰা আৰু এইফালে ভাগিন আৰু ইয়াৰো এটা ইউটিউব চেনেল আছে তাৰ লিংকটো মই দি দিম আপোনালোকে সকলোৱে তাকো মৰম দিব লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবো কৰি দিব মোক যেনেদৰে আপোনালোকে আগুৱাই নি আছে আৰু তাকো যেন আপোনালোকে আগুৱাই নি থাকে sari khir lakira di gatti aai aru e phale koinar photo shoot hoy ase Oh
موسيقى
चित्त कुकड़ बने रहते।